2024 চনৰ সাধাৰণ নিৰ্বাচনৰ বাবে মাজত মাত্ৰ তিনিটা মাহ বাকী আছে আৰু এতিয়া ৰাজনৈতিক কুচ কাৱাজ তুংগত উঠিছে প্ৰতিটো ৰাজনৈতিক দলৰ বিভিন্ন ধৰণৰ ৰণকৌশল প্ৰস্তুত কৰিছে ইফালে যদি বিৰোধী দলসমূহে বিজেপি চৰকাৰক প্ৰতিহত কৰাৰ বাবে বিভিন্ন ধৰণৰ ৰণকৌশল প্ৰস্তুত কৰিছে আনফালে আকৌ শাসকীয় পক্ষই পুনৰবাৰ দিল্লীৰ মসনদ দখল কৰিবৰ বাবে উঠি পৰি লাগিছে অসমৰ 14খন আসন এই 14খন আসনৰ ভিতৰত এটা অন্যতম সন্মানীয় সমষ্টি হৈছে এখন অন্যতম সন্মানীয় আসন হৈছে গুৱাহাটীৰ আসনখন গুৱাহাটী সংখদীয় সমষ্টিত প্ৰাৰ্থী কোন হ'ব 2024 চনৰ নিৰ্বাচনত আসনৰ সমীকৰণ অব্যাহত আছে প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া অব্যাহত আছে আৰু তাৰ মাজতে গুৱাহাটীৰ আসনখনক লৈ বিশেষকৈ বিজেপি শিবিৰত বিশেষ চৰ্চা অব্যাহত আছে অসমবাসী দৃষ্টি নিবদ্ধ গুৱাহাটীৰ আসনখনক লৈ গুৱাহাটীৰ প্ৰাৰ্থীক লৈ 2019 চনৰ নিৰ্বাচনত কুইন উজা বিজেপিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি কংগ্ৰেছৰ ববিতা শৰ্মাক পৰাস্ত কৰি সাংসদ হিচাপে নিৰ্বাচিত হৈছিল কুইন উজাই আজি আমি ক'ব বিচাৰিম গুৱাহাটীত বিজেপিৰ প্ৰাৰ্থী কোন হ'ব পাৰে 24ৰ নিৰ্বাচনত অন্যান্য দলসমূহেও প্ৰাৰ্থী বাছনিৰ প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰু ঠিক তেনেদৰে বিজেপিৰ ভিতৰচৰাতো ব্যাপক চৰ্চা অব্যাহত আছে এই গুৱাহাটী সন্মানীয় গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থীক লৈ প্ৰাৰ্থিত্বক লৈ প্ৰশ্ন হৈছে যে কুইন উজাই পুনৰ লাভ কৰিবনে 2024 চনত বিজেপিৰ টিকট গুৱাহাটীৰ পৰা কোন হ'ব পাৰে কুইন উজাৰ বিকল্প কোন হ'ব পাৰে কুইন উজাৰ প্ৰতিদ্বন্দ্বী ইয়াকে লৈ ব্যাপক জল্পনা কল্পনা চলি আছে আৰু তাৰ মাজতে এগৰাকী সেনা বিষয়াৰ নাম চৰ্চালৈ আহিছে এগৰাকী সেনা বিষয়াই প্ৰতিদ্বন্দ্বী হ'ব পাৰে নেকি 24 নিৰ্বাচনত গুৱাহাটীৰ সন্মানীয় এই সমষ্টিটোৰ প্ৰাৰ্থী বা প্ৰতিদ্বন্দ্বী হ'ব পাৰে নেকি কুইন উজাৰ আৰু এইগৰাকী উচ্চপদস্থ তথা দক্ষ উচ্চপদস্থ সেনা বিষয়াগৰাকীয়ে ইতিমধ্যেই বিশেষভাৱে অনুষ্ঠান প্ৰতিষ্ঠান ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠানতো ভাগ লোৱা পৰিলক্ষিত হৈছে এগৰাকী দক্ষ বিষয়াৰূপে পৰিচিত এইগৰাকী উচ্চপদস্থ সেনা বিষয়াই সামাজিকভাৱে সক্ৰিয়তাৰ পৰিচয় দিছে আৰু সেইবাবে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত তেওঁ অংশগ্ৰহণ কৰি এই পৰিচয় দাঙি ধৰিছে সেনা বিষয়াগৰাকীয়ে আৰু সেয়েহে এই গুৱাহাটী সন্মানীয় লোকসভা সমষ্টিটো নিজৰ দখলত ৰখাৰ স্বাৰ্থত বিজেপিয়ে এইগৰাকী সুদক্ষ তথা দক্ষ উচ্চপদস্থ সেনা বিষয়াগৰাকীক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে বিজেপিৰ এটা শিবিৰে চিন্তা চৰ্চা অব্যাহত ৰখা বুলিও বিশেষ খবৰ সন্মুখলৈ আহিছে উল্লেখযোগ্য যে বিজেপিৰ বিৰুদ্ধে গুৱাহাটী লোকসভা সমষ্টিত কম বেছি পৰিমাণে প্ৰতিষ্ঠান বিৰোধী ঢৌ সৃষ্টি হোৱাৰ পৰিপ্ৰেক্ষিতত নিকাব ভাৱমূৰ্তিৰ এখন নতুন মুখৰ সন্ধান কৰি আছে বিজেপি নেতৃত্বই দলটোৰ কেন্দ্ৰীয় আৰু ৰাজ্যিক নেতৃত্বৰ শক্তিশালী অংশ কুইন উজাক লৈ কাৰ্যত যেন সন্তুষ্ট নহয় এতিয়া দলটোৰ একাংশ সেইবাবেই কুইন উজাৰ পৰিৱৰ্তে সেনা বিষয়াজন বিজেপিৰ প্ৰাৰ্থী হোৱাটো বিচাৰিছে বিজেপিৰ এটা মহলে বা বিজেপিৰ এই বিশেষ শিবিৰটোৱে ইফালে বিজেপিৰ সাংসদ কুইন উজাৰ বিৰুদ্ধে আছে কিছু ব্যৰ্থতাৰো অভিযোগ গুৱাহাটীৰ উন্নয়নমূলক কাম কাজত বিশেষ কোনো আকৰ্ষণীয় কোনো ধৰণৰ কাম নকৰাৰো অভিযোগ আছে সাংসদ কুইন উজাৰ বিৰুদ্ধে আৰু সেইবাবেই এই গুৱাহাটী সমষ্টি যাতে বিজেপিয়ে হেৰুৱাবলগীয়া নহয় তাৰ বাবেই এনেকুৱা ধৰণৰ এটা চিন্তা চৰ্চা কৰিছে আৰু যাৰ বাবে এই বিসেনা বিষয়াগৰাকীক এতিয়া প্ৰক্ষেপ কৰাৰ বাবে মন মেলিছে গেৰুৱা দলটোৱে উল্লেখযোগ্য যে বিগত কাৰ্যকালত লোকসভাত কুইন উজাৰ উপস্থিতি হৈছে 73%। প্ৰায় 5টা বছৰত তেওঁ বিভিন্ন বিভাগৰ বাবে 140টা প্ৰশ্ন কৰিছে 24টা বিতৰ্কত ভাগ লৈছে গুৱাহাটী সমষ্টিত প্ৰতিনিধিত্ব কৰি সংসদলৈ নিৰ্বাচিত হৈছে যদিও গুৱাহাটীৰ সমস্যাৰাজিক লৈ বিশেষ কোনো পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই কুইন উজা এসময়ত গুৱাহাটী পৌৰ নিগমৰ মেয়ৰৰ আসনত অধিষ্ঠিত হোৱা কুইন উজাৰ কাম কাজক লৈ বিশেষ সন্তুষ্ট নহয় বিজেপিৰ এই শিবিৰটো আৰু যাৰ বাবেই এনেকুৱা ধৰণৰ এটা বিকল্প চিন্তা কৰা হৈছে গুৱাহাটীৰ আসনখন সংৰক্ষিত কৰিবৰ বাবে নিকাব ভাৱমূৰ্তিৰ এজন প্ৰাৰ্থীৰ সন্ধান কৰিছে বিজেপিয়ে আনহাতে বিজেপিৰে এটা উচ্চস্তৰীয় সূত্ৰই প্ৰকাশ কৰিছে যদিহে এই সেনা বিষয়াজনে প্ৰাৰ্থিত্ব নাপায় বা প্ৰাৰ্থিত্ব লাভ নকৰে তেতিয়াহ'লে আন কোনো বিকল্পৰ সন্ধান কৰা হ'ব নেকি লগতে বিজেপিৰ এই উচ্চস্তৰীয় সূত্ৰটোৱে প্ৰকাশ কৰিছে যে কোনো কাৰণত যদি দলে এই উচ্চপদস্থ তথা দক্ষ সেনা বিষয়াজনক গুৱাহাটীৰ টিকটো নিদিয়ে তেতিয়াহ'লে আন বিকল্প কি হ'ব সেই সন্দৰ্ভতো ইতিমধ্যেই তেওঁলোকে এটা বিকল্প ৰাখিছে আৰু এই বিকল্প হ'ব পাৰে আঙুৰলতা ডেকা
বটদ্রবা সমষ্টিৰ প্ৰাক্তন বিধায়িকা তথা প্ৰদেশ মহিলা বিজেপিৰ সভানেত্রী আঙুৰলতা ডেকা হ'ব পাৰে 24ৰ গুৱাহাটী আসনখনৰ বাবে এগৰাকী প্ৰাৰ্থী। দলৰ একাংশই এই বিষয়ে ইতিমধ্যে বটদ্রবা সমষ্টিৰ প্ৰাক্তন বিধায়িকাগৰাকীক ইংগিত দিয়াৰ বাবেই ইতিমধ্যে গুৱাহাটী লোকসভা সমষ্টিৰ বিভিন্ন ঠাইত বিগত এটা বছৰে বিশেষভাৱে জনসম্পৰ্ক ৰক্ষা কৰাৰ চেষ্টাও চলাইছে আঙুৰলতা ডেকাই। কিন্তু তার সমান্তরালকৈ গুৱাহাটীৰ বর্তমানৰ সিটিং এমপি কুইন উজায়ু গুৱাহাটী সমষ্টি নিজৰ হাতত বা নিজৰ দখলত ৰাখিবৰ বাবে অন্তিম মুহূৰ্তলৈকে যে চেষ্টা চলাব সেয়াও নিশ্চিত। ৰাজ্যৰ 14টা লোকসভা সমষ্টিৰ ভিতৰত এগৰাকী বা দুগৰাকী মহিলাক দলে প্ৰাৰ্থিত্ব দিব লাগিব আৰু গতিকে সেই মহিলা সংৰক্ষণৰ মহিলাৰ বাবে আসন সংৰক্ষণৰ সেই অংকৰ জৰিয়তেও শেষ মুহূৰ্তত গুৱাহাটী লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থিত্ব লাভৰ ক্ষেত্ৰত কুইন উজাই সেই হাঁহি মৰাৰ সম্ভাৱনাও নুই কৰিব নোৱাৰি। অৰ্থাৎ যি মহিলাৰ আসন সংৰক্ষণৰ যি অংক যি সমীকৰণ তাৰে আপাহত শেষ মুহূৰ্তত পুনৰ গুৱাহাটীৰ প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। পুনৰ গুৱাহাটীৰ প্ৰাৰ্থী হোৱাৰো সম্ভাৱনা আছে কুইন উজাৰ, যাক লৈ এতিয়া ব্যাপক জল্পনা কল্পনা চলি আছে এই গুৱাহাটী সমষ্টিক লৈ। কাৰণ এফালে কোৱা হৈছে বিশেষ সূত্ৰৰ পৰা বিজেপিৰ যে এগৰাকী দক্ষ নিকাব ভাৱমূৰ্তিৰ উচ্চপদস্থ সেনা বিষয়া প্ৰাৰ্থী হ'ব পাৰে সমষ্টিটোৰ পৰা, ঠিক তেনেদৰে যদি দলে তেওঁক টিকট নিদিয়ে তেতিয়া প্ৰাৰ্থী হ'ব পাৰে আঙুৰলতা ডেকা। গতিকে এতিয়া পাল্লা কাৰ ভাৰী হয় অপেক্ষা কৰিব লাগিব। সময় বাগৰি যোৱাৰ লগে লগে যি কূট কৌশল রচনা কৰিছে প্ৰাৰ্থিত্বক লৈ আসনক লৈ মিত্র দলসমূহক লৈ, গতিকে গুৱাহাটী আসনখনত কাৰ ভাগ্য ফুলিব কোন বিজেপি প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত সেই হাঁহি মাৰিব তাৰ বাবে অপেক্ষা কৰিব লাগিব।